দেখিছো যে বেশিরভাগ স্কুল এল পি স্কুলে হোক বা হাই স্কুলে হোক বেশিরভাগরে অবস্থা বেয়া, বেশিরভাগতে পানি পড়ে। সরকারক বারম্বার কই থাকিলেও সেই স্কুলবিলাকৰ ইনফ্রাস্ট্রাকচার আন্তঃগাঁথনি নির্মাণ করিবৰ কাৰণে কোনো ব্যবস্থাই সরকারে গ্রহণ নকৰে। আজি যিখন স্কুলত পানি পড়ে, যিখন স্কুলৰ বিল্ডিং ভগা, সেইখন স্কুলত গুণোৎসব পাতি কিবা লাভ হব নেকি আপুনি কওকচোন, যত ছাত্র ছাত্রী বহিবৰ কাৰণে কোনো ব্যবস্থা নাই। দ্বিতীয় বস্তুটো হ'ল আমাৰ এল পি স্কুলবিলাকত আজিকালি পাঁচটা ক্লাছ, পাঁচটা ক্লাছত বহু স্কুলত এজনীয়া শিক্ষক, আর তাতকৈ যদি দুজনীয়া শিক্ষকও থাকে দুজন শিক্ষকে পাঁচটা ক্লাছ সম্ভালে। পাঁচটা ক্লাছ দুজন শিক্ষকে সম্ভালা, এই কথাটোৰ জৰিয়তে কেতিয়াও কোনোপধ্যে এটা মানসম্পন্ন বা কোৱালিটি এডুকেশ্যন প্ৰদান কৰাটো সম্ভৱ নহয়। গতিকে গুণোৎসৱ পতাতকৈ আচলতে আমি বিদ্যালয়বিলাকত যথোপযুক্ত শিক্ষক দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যথোপযুক্ত পৰিমাণে শিক্ষক দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু শিক্ষকসকলক মই ভাবোঁ যে ট্ৰেইনিং দিয়াৰ খুব ব্যৱস্থা গ্ৰহণ কৰিব লাগে, কাৰণ আজিকালি এল পি স্কুলতো ইংৰাজী আহি গ'ল, ইংৰাজী পঢ়িব লাগে। আৰু তাৰ উপৰিও বাকীবিলাকৰ ক্ষেত্ৰতো আজিকালি আমি সকলোৱে জানো যে নতুন যিবিলাক কোৰ্চ আহিছে সেইবিলাকৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে ট্ৰেইনিঙৰ ব্যৱস্থা গ্ৰহণ কৰা, যাতে কোৱালিটি এডুকেশ্যন আমি লাভ কৰিব পাৰোঁ। তাৰ বিপৰীতে আমি দেখিছোঁ যে বিজেপি চৰকাৰখনে শিক্ষা ব্যৱস্থাটোৰ কোনো উন্নয়ন সাধন কৰাৰ পৰিৱৰ্তে এফালৰ পৰা স্কুলবিলাক মাৰি লৈ গৈ আছে। আপুনি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বা হিমন্ত বিশ্ব শৰ্মা আজি শিক্ষামন্ত্ৰী থকা অৱস্থাতেই অসমৰ আটাইতকৈ বেছি বিদ্যালয় বন্ধ হৈ গৈছে। প্ৰতিখন গাঁৱৰে যিমানবিলাক স্কুল আছিলে বেছিভাগ স্কুল এতিয়া বন্ধ হৈ গৈছে। তিনিখনৰ মূৰত এখন আছে, ইখনৰ লগত সিখন জপাই দিছে, মাৰ্জাৰ বা এমালগেমেট কৰি দিছে। এনেকৈ গোটেই শিক্ষাৰ সংকোচন চৰকাৰী বিদ্যালয়বিলাকৰ সংকোচন কৰি দিয়া হৈছে, আৰু চৰকাৰী শিক্ষা সংকোচন কৰি প্ৰাইভেট বিদ্যালয়বিলাকক তেওঁলোকে উদগনি দিয়া আমি দেখিবলৈ পাইছোঁ, যাতে চৰকাৰ